नमस्कार मोर चेनेल आपनालोकक स्वागतम जानाइछो। आजि मय लै आनिछो ओटेङा आचार एटा रेसिपि। मयनो केनेकै बनाइछो आहकसुन आमि भिडियोटो माजले जाउ। ইয়াত মই আচাৰ বনাবৰ কাৰণে 6-7টামান ঔটেঙা লৈ লৈছোঁ, কিন্তু গোটেইকেইটা কাটিব নোৱাৰিম চাগে। যিমানকেইটা কাটিব পাৰিম মই সেইকেইটাই আচাৰ বনাম। এতিয়া মই ঔটেঙা বাকলি কেনেকৈ সহজতে আপোনালোকে গুচাব সেই পদ্ধতিটো আপোনালোকক দেখাই দিছোঁ। প্ৰথমতে মই এবাকলি এবাকলিকৈ এনেকৈ এৰুৱাই লৈছোঁ। বহুতে গুচাব জানে আৰু বহুতেও নাজানে। কিছুমানে ঔটেঙাটো কটা এলাহতো নবনোৱাকৈ থাকে। এনেকৈ আপোনালোকে এবাকলি এবাকলিকৈ যদি এৰুৱাই লয় খুব সহজতে আপোনালোকে এৰুৱাব পাৰিব। গোটাকৈ ঔটেঙাটো ফালিবলৈ বহুত দিগদাৰ হয়। মই একেবাৰে সহজ পদ্ধতিটো আপোনালোকক দেখাই দিছোঁ। আমি যেতিয়া সৰু হৈ আছিলোঁ আইতাহঁতে ঔটেঙা বীজটোৱে দিওঁ আমাক চুলি ধুবলৈ দিছিলে। চুলি বহুত দীঘল হয় বুলি কয়। আজিকালি ছোৱালীয়ে এইবোৰ চিনিও নাপায় আৰু ধুবলৈ দিলেও নুধুৱে। এয়া মই 4টা ঔটেঙাই কাটি ল'লোঁ, গোটেইকেইটা কাটিব নোৱাৰিলোঁ। আঘোণৰ পৰা ঔটেঙাবোৰ পকিছে যে অলপমান পকিয়াও আছে, গোটেইখিনি ভালকৈ ধুই মেলি মই চাফা কৰি ল'ম। এয়া মই গোটেইখিনি চাফা কৰি ল'লোঁ আৰু ঔটেঙাৰ ভিতৰৰ যোনটো কোমল অংশ এই অংশখিনি ওপৰৰ বাকলিটো নেৰুৱালেও হ'ব। কিন্তু ঔটেঙাৰ একেবাৰে ওপৰৰ বাকলিটো যোনখিনি থাকে সেইখিনিৰ ওপৰ অংশটো অকণমান এৰুৱাই দিব লাগে, নহ'লে অকণমান কেহা কেহা নিচিনা হয়। কিছুমানেতো সেই বাকলিটো পেলাই দিয়ে, কিন্তু মই পেলাবলৈ বেয়া পাই পেলাই ওপৰৰ অংশখিনি অকণমান এৰুৱাই দিছোঁ। তেতিয়া মানে কেহা ভাৱটো নাথাকে, নহ'লে কেহা কেহা নিচিনা হয়। এই অংশটো মই আপোনালোকক দেখাই দিছোঁ ভালকৈ। ওপৰৰ বাকলিটো এই ওপৰ অংশখিনি এইখিনি অকণমান কেহা নিচিনা লাগে, এইখিনি এৰুৱাই দিব আপোনালোকে। এতিয়া মই ঔটেঙাখিনি অলপ সৰু সৰুকৈ দীঘলীয়া চাইজত কাটি লৈছোঁ। আপোনালোকে যেনেকৈ ভাল পায় তেনেকৈ কাটিব। যদি অকণমান সৰুকৈ কাটিব বিচাৰে বা টুকুৰাকৈ কাটিব বিচাৰে যিটোৱে সুবিধা হয় আপোনালোকে তেনেকৈ কাটি ল'ব। এয়া মই গোটেইখিনি কাটি ল'লোঁ। এইফালে চচটোত মই অলপমান পানী গৰম কৰি লৈছোঁ কাটি লোৱা ঔটেঙাখিনি বইল কৰিবৰ কাৰণে। এইখিনি বেছি দেৰিও বইল কৰিব নালাগে, 10-15 মিনিটমানৰ ভিতৰতে এইখিনি ধুনীয়াকৈ সিজি যায়। এতিয়া মই ইয়াত সোৱাদ অনুসৰি নিমখ দিছোঁ। নিমখটো আপোনালোকে নিজৰ জোখ অনুপাতে দিব, বহুত বেছিও দি নিদিব, তেতিয়া আচাৰত নিমখখিনি বহুত চোকা হ'ব। যদি অকণমান কম হয় তেতিয়া পাছত আপোনালোকে চাব, যদি কম হয় তেতিয়া অকণমান দি দিব। এতিয়া মই এইখিনি ঢাকি দিলোঁ। এয়া মই 15 মিনিটৰ পাছত আপোনালোকক দেখাইছোঁ ঔটেঙাখিনি ধুনীয়াকৈ সিজিছে। মই হেতাখনে কাটি পেলাই আপোনালোকক দেখাইছোঁ, এয়া চব ধুনীয়াকৈ ভাগি গৈছে। আৰু পিছ মই ওচৰৰ পৰা দেখাই দিছোঁ আপোনালোকক, এয়া ইমান ধুনীয়াকৈ সিজিছে দেখিছে। আৰু ইয়াতকৈ বেছি আমি নিসিজাওঁ, ইয়াতকৈ বেছি সিজালে ঔটেঙাখিনি আচাৰ বনাবলৈ বেছি বেয়া হয়, ভাগি ছিগি যায়। সেইটো কাৰণে মই এইটো জোখতে ৰাখিম। এইফালে মই চামুচখনো অকণমান হেঁচি দেখাইছোঁ, ইয়াত দেখিছে আপোনালোকে। এতিয়া আমি ঔটেঙাখিনি কাঢ়ি ল'ম। আপোনালোকে ঔটেঙাখিনি বইল কৰিবলৈ হ'লে চচতে এনেকৈ বইল কৰিব। যদি কুকাৰত দি দিয়া হয় কেতিয়াবা অলপ বেছি সিজি যায়, বেছি সিজি পেলাই ঔটেঙাখিনি ভাগি ছিগি গ'লে আচাৰ বনাবলৈ দিগদাৰ হ'ব। সেইটো কাৰণে আপোনালোকে এনেকৈ মুকলিকৈ বইল কৰি ল'ব, তেতিয়া নিজৰ জোখ অনুপাতে ৰাখিব পাৰিব। পানীখিনি যোৱাৰ পাছত ঔটেঙাখিনি মই এখন চালনীত মেলি দিছোঁ। এইখিনি মই 3 ঘণ্টামান ৰ'দত শুকুৱাই ল'ম, যাতে ইয়াত লাগি থকা পানীখিনি ধুনীয়াকৈ শুকাই যায়। পানীখিনি থাকিলে আচাৰটো অকণমান বেয়াও হৈ যাব পাৰে পাছত, সেইটো কাৰণে পানীখিনি ধুনীয়াকৈ শুকুৱাই ল'ম মই। যদি আপোনালোকে ৰ'দ নাথাকে তেতিয়া এখন কটন কাপোৰত মেলি পেলাই ফেনৰ হাৱাটো আপোনালোকে পানীখিনি শুকুৱাই ল'ব পাৰে। এয়া মই 3 ঘণ্টামান সময় ৰ'দত শুকুৱাই ল'লোঁ। মছলা বনাবৰ কাৰণে ইয়াত মই লৈছোঁ 6 চামুচমান ক'লা সৰিয়হ লৈছোঁ। আপোনালোকে যদি বগা সৰিয়হ থাকে বগা সৰিয়হ দিব পাৰে, যিটো সৰিয়হ ভাল পায় আপোনালোকে সেইটোৱে দিব। মই ক'লা সৰিয়হটো ভাল পাওঁ কাৰণে মই ইয়াত ক'লা সৰিয়হ দি দিছোঁ। ঔটেঙাৰ পৰিমাণটো চাই পেলাই আপোনালোকে মছলাখিনি বনাব, যদি অলপ বেছি হয় তেতিয়া অলপ বেছিকৈ বনাব। লগতে মই 2 চামুচ বগা সৰিয়হ দিছোঁ, 1 চামুচ গোটা জিৰা আৰু চফ মই ইয়াত 2 চামুচ দিছোঁ। চফটো অকণমান বেছি হ'লে আচাৰৰ টেষ্টটো বেছি ভাল লাগে, সেইটো কাৰণে মই চফটো অকণমান বেছিকৈ দিছোঁ। 2 চামুচ গোটা ধনিয়া দিছোঁ, 1 চামুচ দিছোঁ। আপোনালোকে বেলেগ মছলাখিনি যিমান ভাল পায় তিমান দি ল'ব, কিন্তু মেথিটো বেছি নিদিব, মেথি বেছি দিলে আচাৰৰ টেষ্টটো অকণমান তিতাও হ'ব পাৰে। বেলেগ আপোনালোকে কিবা মছলা যদি ভাল পায় আপোনালোকে ইয়াত দি ল'ব। ইয়াত মই কেইটামান শুকান জলকীয়া দিছোঁ আৰু শুকান জলকীয়াকেইটা মই আপোনালোকক ভাঙি দেখাইছোঁ। কিছুমান শুকান জলকীয়াৰ ভিতৰতো অকণমান ক'লা থাকে, তেনেকুৱা যদি জলকীয়া থাকে আপোনালোকে নিদিব। ভিতৰ বাহিৰতো বহুত ধুনীয়া থাকে, ভিতৰতো অকণমান ক'লা ক'লা থাকে, তেনেকুৱা জলকীয়াবোৰ আপোনালোকে নিদিব, ভিতৰতো ভাঙি পেলাই ভালকৈ চাই ল'ব। এনেকৈ জলকীয়া মই 6-7টামান দিছোঁ। আপোনালোকে যদি বেছিকৈ ভাল পায় অলপ বেছিকৈ দি ল'ব। এই জলকীয়াটো দিলেও আচাৰৰ টেষ্টটো বহুত ধুনীয়া হয়, সেইটো কাৰণে মই অকণমান সৰহকৈ দি দিছোঁ।
নিদিলেও কোনো কথা নাই, নিদিয়াকেও আপোনালোকে বনাব পাৰিব। কেৰাহীখন গৰম কৰি এতিয়া মই মছলাখিনি আধা মিনিটমান সময় ভাজি ল'ম। বেছি ভাজিব নালাগে, অকণমান ভজা ভজা গোন্ধটো আহিলেই হ'ব। এয়া মছলাখিনি ধুনীয়াকৈ ভজা হৈ গৈছে, এইখিনি কালাৰটোও অকণমান চেঞ্জ হৈছে। এতিয়া মই এইখিনি কাঢ়ি ল'ম। মছলাখিনি অকণমান দেৰি ঠাণ্ডা হোৱাৰ পাছত মই মিক্সিতে পিচি ল'ম। আপোনালোকে পটাটো পিচিব পাৰে বা বেলনাটো পিচিব পাৰে, যেনেকৈ ভাল পায় তেনেকৈ পিচি ল'ব। কিন্তু মিক্সিত পিচিলে আপোনালোকে ঠাণ্ডা হোৱাৰ পাছতহে মিক্সিত পিচিব, নহ'লে অকণমান জেকি যোৱা নিচিনা হয় মছলাখিনি। এতিয়া মই গৰম হৈ থকা কেৰাহীখনতে অকণমান মিঠাতেল দিছোঁ। তেল মই প্ৰথমতে বেছি দিয়া নাই, একেবাৰে কমকৈ দিছোঁ। পাছত আৰু অলপমান তেল মই দিব লাগিব। তেলখিনি গৰম হ'লত ইয়াত মই এচামুচ পাঁচফোৰণ আৰু ডেৰ চামুচ মই কালজিৰা দিছোঁ। কালজিৰাখিনি জিয়াৰ পাছতে মই গেছটো একেবাৰে কমকৈ দিছোঁ, নহ'লে মছলাখিনি জ্বলি যাব পাৰে। জোখ অনুপাতে হালধি দিছোঁ, বাকী মছলাখিনি মই পাছত দিম। তেলতে যদি হালধিটো দিয়া হয় তাৰ কালাৰটো বহুত ধুনীয়া হয়, সেইটো কাৰণে মই তেলতে হালধিটো দি দিছোঁ। এনেকৈ মই পাঁচ মিনিটমান সময় ভাজি ল'লোঁ। এইফালে এখন কেৰাহীত অলপমান মই মিঠাতেল গৰম কৰি লৈছোঁ। প্ৰথমতে যদি তেলখিনি গৰম কৰি ঔটেঙাখিনি ভজা হয় তেতিয়া ঔটেঙাখিনি অকণমান টান নিচিনা হয়, সেইটো কাৰণে মই প্ৰথমতে কম তেলত ভাজি লৈছোঁ। ইয়াত মই দুচামুচ ৰেড চিলি পাউডাৰ দিছোঁ, আপোনালোকে যদি ভাল পাই দিব, নিদিলেও কোনো কথা নাই। কিন্তু ৰেড চিলি পাউডাৰটো দিলে আচাৰৰ কালাৰটো ধুনীয়া হয়, সেইটো কাৰণে মই ইয়াত দি দিছোঁ। আৰু যোনখিনি মছলা মই পিচি লৈছিলোঁ গোটেইখিনি মছলা এতিয়া মই ইয়াত দি দিছোঁ। এইখিনি এতিয়া মই ভালকৈ লৰাই ল'ম। এতিয়ালৈকে গেছটো মই একেবাৰে কমকৈ থৈছোঁ, গেছটো বঢ়াই দিয়া নাই। গেছটো বঢ়াই দিলে মছলাখিনি জ্বলিও যাব পাৰে, সেইটো কাৰণে মই এতিয়া গেছটো কমকৈ থৈছোঁ। এইফালে তেলখিনি গৰম হৈ গ'ল, গৰম কৰি লোৱা তেলখিনি এতিয়া মই ঔটেঙাখিনি দি দিম। তেলখিনি দিয়াৰ পাছত ঔটেঙাখিনি মই দুই মিনিটমান সময়হে ভাজিম, বেছি সময় ভাজিব নালাগে। এনেকৈ বেছি সময় ভাজিলে ঔটেঙাখিনিও অকণমান টান নিচিনা হৈ যায় আৰু যোনখিনি মছলা মছলাখিনিও অকণমান জ্বলি পেলাই তিতা নিচিনা হৈ যাব, সেইটো কাৰণে দুই মিনিটমান সময় ভাজিব লাগে। আচাৰখিনি ধুনীয়াকৈ হৈ গৈছে। এতিয়া মই ইয়াত ঔটেঙাখিনি অলপ অলপ ভাঙি দিছোঁ, গোটেইখিনি ঔটেঙা নহয়, অলপমান অলপমান ঔটেঙা ভাঙি দিছোঁ। তেতিয়া আচাৰৰ টেষ্টটো বহুত ধুনীয়া হয়, ৰসটো ধুনীয়াকৈ ওলাই আহে, নহ'লে ঔটেঙাৰ ৰসটো পটককৈ নোলায়, সেইটো কাৰণে অলপ অলপ ভাঙি দিব লাগে। ঔটেঙাটো বিশেষকৈ চুগাৰ আৰু হাই প্ৰেছাৰৰ কাৰণে বহুত ভাল, মানুহে কেতিয়াবা খাওঁ বুলি ভাবিলেও খাবলৈ নাপায়। এনেকৈ আপোনালোকে আচাৰ বনাই বছৰ ধৰি সংৰক্ষণ কৰিব পাৰে, বহুত ভাল হয় খাবলৈ। আৰু যিমানে পুৰণা হয় আচাৰটো খাবলৈ তিমানে ভাল হয়। যদি আপোনালোকে সৰু ল'ৰা ছোৱালীৰ কাৰণে বনাম বুলি ভাবে, অকণমান মিঠাকৈ যদি বনাব বিচাৰে তেতিয়া ইয়াত অকণমান চেনি দি দিব নিজৰ জোখ অনুপাতে, মিঠাটো যিমানখিনি দৰকাৰ হয়, বা অকণমান গুড় দিওঁ বুলিলেও আপোনালোকে দিব পাৰে, যোনটো ভাল পায় আপোনালোকে দি দিব, বহুত ধুনীয়া হয় খাবলৈ। এতিয়া মই গেছটো অফ কৰি দিলোঁ, এইখিনি মই ঠাণ্ডা হ'বলৈ দিম। এয়া মই ঠাণ্ডা হোৱাৰ পাছত আচাৰখিনি আপোনালোকক দেখাইছোঁ। যোনখিনি তেল আছিলে তেলখিনি ধুনীয়াকৈ ঔটেঙাখিনিয়ে শুহি ল'লে। এতিয়া মই ইয়াত ভিনেগাৰ চাৰি চামুচমান দি দিম। যদি আপোনালোকে ভিনেগাৰ দিবলৈ নিবিচাৰে তেতিয়া অলপমান আচাৰখিনি ডুব যোৱাকৈ মিঠাতেল দি পেলাই মাজে মাজে ৰ'দত দি থাকিব, তেতিয়া আচাৰখিনি বহুত দিন ভাল হৈ থাকে, তেতিয়া ভিনেগাৰ নিদিলেও হৈ যায়। তেল যদি আপোনালোকে সৰহকৈ দি থওঁ বুলি ভাবে তেলখিনি গৰম কৰি পেলাই ঠাণ্ডা কৰি আপোনালোকে দি দিব আৰু মাজে মাজে ৰ'দত দি থাকিব। এনেও আমি আচাৰ বনাই থ'লে মাজে মাজে ৰ'দত দি থাকিব লাগে, তেতিয়া আচাৰবোৰ বেছি ভাল হয়। বনোৱাৰ পাছত আপোনালোকে আচাৰখিনিত নিমখটো চাই ল'ব, যদি নিমখ কম হয় পাছত আৰু অকণমান দি দিব। আচাৰত যদি নিমখটো কম থাকে তেতিয়া আচাৰৰ টেষ্টটো ইমান ভাল নালাগে, সেইটো কাৰণে নিমখটো একেবাৰে জোখত আপোনালোকে চাই ল'ব। এটা চিচাৰ বটলত এতিয়া মই ঔটেঙাখিনি ভৰাই থৈছোঁ। বটলটো আপোনালোকে আচাৰখিনি ভৰোৱাৰ আগত ভালকৈ ধুই মেলি ৰ'দত শুকুৱাই ল'ব, যদি অকণমানো পানী লাগি থাকে তেতিয়া আচাৰখিনি খুব সোনকালে বেয়া হৈ যায়, সেইটো কাৰণে আপোনালোকে খুব ভালকৈ বটলটো শুকুৱাই ল'ব। আচাৰখিনিত মোৰ অকণমান তেল কম হোৱা নিচিনা লাগিছে, সেইটো কাৰণে মই আৰু অকণমান তেল গৰম কৰি পেলাই ইয়াত দি দিছোঁ। এনেকৈ আপোনালোকে ঔটেঙা আচাৰ খুব সহজতে বনাব পাৰিব আৰু খাবলৈও বহুত ধুনীয়া হয়, বহুত দিন আপোনালোকে ভালকৈ ৰাখিব পাৰিব। ভিডিঅ'টো ইমানখিনিলৈকে চোৱাৰ কাৰণে বহুত ধন্যবাদ। যদি ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব।